খুলিছো বাতৰি মাজলৈ। ৰাজ্য দৈনিক ওলাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত লোক। বৰ্তমানলৈ 1,93,387 জন কৰোনাত আক্ৰান্ত হৈছে। বিগত 24 ঘণ্টাত 971 জন কৰোনা আক্ৰান্ত চিনাক্ত। ইয়াৰে ভিতৰত গুৱাহাটীতে 229 জন চিনাক্ত কৰা হৈছে। কৰোনা পজিটিভিটিৰ হাৰ হৈছে 3.53%। বৰ্তমানলৈ কৰোনাই প্ৰাণ ল'লে 811 জন লোকৰ। শনিবাৰৰ দিনটোত 27,491টা টেষ্ট সম্পন্ন কৰা হৈছে। বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 1,66,352 জনে। চিকিৎসাধীন হৈ আছে 29,221 জন ৰোগী। পুনৰ জনাওঁ, ৰাজ্যিক দৈনিক বাহিৰ হৈছে কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা। বৰ্তমানলৈকে 1,93,387 জন আক্ৰান্ত হৈছে। বিগত 24 ঘণ্টাত 971 জন কৰোনা আক্ৰান্ত চিনাক্ত কৰা হৈছে। ইয়াৰে ভিতৰত গুৱাহাটী 229 জন। কৰোনা পজিটিভিটিৰ হাৰ 3.53%। কৰোনাই প্ৰাণ কাঢ়িছে বৰ্তমানলৈকে 811 জনৰ। শনিবাৰৰ দিনটোতে 27,491টা টেষ্ট সম্পন্ন কৰা হৈছে। বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 1,66,352 জনে। চিকিৎসাধীন হৈ আছে 29,221 জন ৰোগী। কোকৰাঝাৰ প্ৰতিনিশা বিধ্বংসী অগ্নিকাণ্ড। ফকিৰা গ্ৰামৰ এখন দৈনিক বজাৰত সংঘটিত এই অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত কেইবাখনো দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হয়। জুইত কেইবা কোটি টকা মূল্যৰ সামগ্ৰী নষ্ট হয়। বহু চেষ্টাৰ অন্তত অগ্নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰে। পুনৰবাৰ জনাইছো, দেখুৱাইছো দৃশ্য কোকৰাঝাৰৰ ইয়াৰ প্ৰতিনিশা বিধ্বংসী অগ্নিকাণ্ডৰ দৃশ্য। ফকিৰা গ্ৰামৰ এখন দৈনিক বজাৰত সংঘটিত হৈছে অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত কেইবাখনো দোকান ভস্মীভূত হৈছে। জুইত কেইবা কোটি টকা মূল্যৰ সামগ্ৰী নষ্ট হোৱাৰ বিপৰীতে বহু চেষ্টাৰ অন্ততহে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। যোৰহাটত চলি আছে IPLৰ নামত জুৱাৰ ৰমৰমীয়া বেহা। আৰক্ষীয়ে জুৱাৰ ঘাটি উৎখাত কৰাৰ লগতে ঘটনাত জড়িত 3 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। মূলতঃ মৰিয়নিৰ পৰা নিয়ন্ত্ৰিত হৈ আছে নিৰ্দিষ্ট এজেণ্ট, আৰু এই এজেণ্টৰ জৰিয়তে সমগ্ৰ যোৰহাটতে অব্যাহত থকা জুৱাৰ বিৰুদ্ধে অভিযান চলাই সফলতা লাভ কৰিছে যোৰহাট আৰক্ষীয়ে। যোৰহাটৰ আৰক্ষী অধীক্ষকৰ নিৰ্দেশনা চলোৱা এই অভিযানত তিতাবৰৰ পৰা 3 যুৱকক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তৃতীয় যুৱককেইজন হৈছে জ্যোতি নগৰৰ মাধৱজ্যোতি শইকীয়া, বগাৰ গাঁৱৰ নীলমণি দাস আৰু বৰ এৰা গাঁৱৰ দেৱজিৎ গগৈ। যুৱককেইজনৰ পৰা আৰক্ষীয়ে নগদ 1,04,000 টকা, মোবাইল ফোন আৰু এই জুৱাৰ সৈতে জড়িত নোটবুককে ধৰি বহু সামগ্ৰী জব্দ কৰিছে। বিশেষকৈ যুৱককেইজনৰ মোবাইল ফোনৰ পৰা জুৱাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে। এই তথ্যৰ আধাৰত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। মৰিয়নিৰ জনৈক ৰাকেশ ভাই বুলুকে ধৰি এই জুৱা খেলৰ সৈতে জড়িত বহু লোকৰ তথ্য লাভ কৰাৰ পিছত এইসকল লোকৰ সন্ধানত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। এই জুৱা খেলৰ সৈতে মৰিয়নিৰ কেইবাগৰাকী ব্যৱসায়ী জড়িত থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। অৱশ্যে অধিকাংশই ইতিমধ্যে গ্ৰেপ্তাৰৰ ভয়ত পলায়ন কৰিছে। IPLৰ নামত এনেদৰে যোৰহাটত জুৱাৰ ৰমৰমীয়া বেহা অব্যাহত আছে আৰু ইতিমধ্যে জুৱাৰ ঘাটি উৎখাত কৰিছে আৰক্ষীয়ে। লগতে 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে। মূলতঃ মৰিয়নিৰ পৰা নিয়ন্ত্ৰিত হৈ থকা নিৰ্দিষ্ট এজেণ্টৰ জৰিয়তে সমগ্ৰ যোৰহাটতে অব্যাহত আছে এই জুৱা, আৰু ইয়াৰ বিৰুদ্ধে অভিযান চলাই যোৰহাট আৰক্ষীয়ে সফলতা লাভ কৰিছে। 3 জনক ইতিমধ্যে আটক কৰা হৈছে। অধিকাংশই এতিয়া গ্ৰেপ্তাৰ ভয়ত পলায়ন কৰিছে। মৰিয়নিৰ কেইবাগৰাকীও ব্যৱসায়ী জড়িত হৈ থকাৰ তথ্য লাভ কৰা গৈছে। অৱশ্যে অধিকাংশই ইতিমধ্যে পলায়ন কৰিছে যদিও আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰু ইতিমধ্যে 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে। নগদ ধন উদ্ধাৰ কৰা হৈছে ব্যক্তিসকলৰ পৰা। যুৱকেইজন হৈছে জ্যোতি নগৰৰ মাধৱজ্যোতি শইকীয়া, বগাৰ গাঁৱৰ নীলমণি দাস আৰু বৰ এৰা গাঁৱৰ দেৱজিৎ গগৈ। গৌতম আছে আমাৰ সৈতে পোনপটীয়াকৈ। গৌতম, ইতিমধ্যে মৰিয়নিৰ পৰা নিয়ন্ত্ৰিত হৈ থকা যি জুৱাৰ ৰমৰমীয়া বেহা, সেয়া ইতিমধ্যে 3 জনক গ্ৰেপ্তাৰ কৰিছে আৰু অধিক তথ্য কি আছে আপোনাৰ হাতত? এই অভিযান কি পৰ্যায়ত আছে এই মুহূৰ্তলৈকে? হয়, নিশ্চয়কৈ ৰশ্মিতা, দীৰ্ঘদিনীয়া আৰক্ষীয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে বৰ্তমান আৰক্ষী অধীক্ষক মৃণাল তালুকদাৰ ডাঙৰীয়াই। কিয়নো IPLত যোৱা দীৰ্ঘদিন ধৰি চলি আছিলে যোৰহাটত, কিন্তু যিহেতু মোবাইল ফোনৰ পৰা এই জুৱা খেলোৱা হয়, নিৰ্দিষ্ট এজেণ্ট থাকে, সেই এজেণ্টসকলে অতি গোপনীয়তাৰে তেওঁলোকৰ মোবাইল ফোনৰ পৰা এই বেটিঙৰ বিভিন্ন টকা সংগ্ৰহ কৰে আৰু IPLত কেই অভাৰত কিমান ৰাণ কৰিব বা টোটেল স্ক'ৰ কিমান হ'ব তাৰ বিনিময়ত তেওঁলোকে ধন সংগ্ৰহ কৰে আৰু সমগ্ৰ জিলাখনতে বিভিন্ন এজেণ্টৰ জৰিয়তে
নিয়ম মৰিয়নিৰ পৰা এই জুৱা খেল নিয়ন্ত্ৰিত হৈ আছিলে আৰু তাৎপৰ্যপূৰ্ণভাৱে বহু ব্যৱসায়ীয়ে এই জুৱা খেলত ধন বিনিয়োগ কৰিছিলে। কিন্তু যোৰহাট আৰক্ষী অভিযান চলাই তেনেধৰণৰ তিনিজন এজেণ্টক গ্ৰেপ্তাৰ কৰিছে, তেওঁলোকৰ পৰা নগদ ধন জব্দ কৰিছে আৰু তাৎপৰ্যপূৰ্ণভাৱে প্ৰমাণ সংগ্ৰহ কৰিছে। যোৰহাট আৰক্ষীৰ আগত এই আই পি এল যোৱাৰ বৃহৎ প্ৰমাণ আহি পৰিছে, কিয়নো যিকেইটা মোবাইল ফোন জব্দ কৰা হৈছে সেই মোবাইল ফোনকেইটাত অট' কল ৰেকৰ্ডিং আছিলে আৰু সেই অট' কল ৰেকৰ্ডিং থকাৰ ফলতে সেই এজেণ্টসকলে যিসকল লোকৰ লগত তেওঁলোকৰ লেনা দেনা চলিছিলে বা আই পি এলৰ বেটিঙৰ বাবে যিসকল যিসমূহ কথোপকথন চলিছিলে সকলোখিনি ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। বৰ্তমান মৰিয়নিৰ কেইবাগৰাকীও এই বেটিঙৰ সৈতে জড়িত ব্যৱসায়ী পলাতক অৱস্থাত আছে। মই পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এই সমগ্ৰ অভিযানটোৰ নেতৃত্ব দিয়া যোৰহাটৰ উপ আৰক্ষী অধীক্ষক ডাঙৰীয়া আছে, অলপ ক'ব নেকি যে দীৰ্ঘদিনৰ বিৰতিত আপোনালোকে বৃহৎ সফলতা লাভ কৰিছে আৰু প্ৰমাণ লাভ কৰিছে মোবাইল ফোনৰ জৰিয়তে? হয় হয়, আমি লাষ্ট দুদিনত আমি বহুত জেগাত আমি এনেকৈ ৰেড কণ্ডাক্ট কৰিলোঁ আৰু ৰেড কণ্ডাক্ট কৰি আমি বহুতো বেটিং ৰিলেটেড কিছুমান মেটেৰিয়েলছ পালোঁ, য'ত মানে বিভিন্ন কাষ্টমাৰৰ নাম, কোনে কিমান জিকিছে, প্লাছ এইটো মানে কিমান ৰাণ হ'ব, কিমান অভাৰত কিমান হেৰি এষ্টিমেটেড স্ক'ৰ হ'ব, উইনিং, এইবিলাক কিবা কিবি বহুত বহুত বস্তু তথ্য থকা মেটেৰিয়েলছ আমি হেৰি কৰিলোঁ। আৰু লগত আমি কি কৰিলোঁ, কিছুমান মোবাইল ফোনছ আমি পালোঁ য'ত আমি কিছুমান ৰেকৰ্ডিংছ পালোঁ য'ত কিমান মানে এইবিলাক ৰিলেটেড বেটিং ৰিলেটেড বহুত কথা আছে। ইয়াত একৰ্ডিংলি আমি বৰ্তমানলৈ আমি তিনিজন মানুহ এৰেষ্ট কৰিছোঁ আৰু দুই এজন এপ্ৰেহেণ্ডো কৰা আছে, সিহঁতক ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰি আছোঁ যোৰহাট পি এছত। আৰু এজ এ হ'ল আমি গোটেই যোৰহাট ডিষ্ট্ৰিক্টত আমি এইটো ৰেড কণ্ডাক্ট কৰিছিলোঁ, আমি তিতাবৰত কৰিছোঁ ৰেড কণ্ডাক্ট, তাৰপিছত আমি হেৰি মৰিয়নিত কৰিছোঁ, যোৰহাট সদৰ ৰেডটো কৰিছোঁ। তো হোপফুলি আমি আৰু বহুত মানুহ পাম আৰু আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ, আমি খুব সোনকালে তেওঁলোকক আটক কৰিম। হয় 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 নিশ্চয়কৈ ৰশ্মিতা, বহু ব্যৱসায়ী জড়িত হৈ আছে, কিয়নো এই যে বেটিঙত বহু বৃহৎ অংকৰ ধন বিনিয়োগ কৰিব লগা হয়। আপুনি জানি আচৰিত হ'ব যে কোনো এটা দলে যদি 140 স্ক'ৰ কৰে তেনেহ'লে 130ৰ পৰা 140ৰ ভিতৰত যদি স্ক'ৰ কৰে তেনেহ'লে তাৰ বিপৰীতে কোনো লোকে যদি বিনিয়োগ কৰে 1000 টকা তেনেহ'লে তেওঁ যদি সেই শুদ্ধ হয় তেনেহ'লে তেওঁ 50,000 টকা লাভ কৰিব। আৰু কেতিয়াবা যদি দেখা যায় যে সেইটো স্ক'ৰ কৰা নহয় তেনেহ'লে সমগ্ৰ জিলাখনতে কেৱল যোৰহাটেই সীমাবদ্ধ নহয়, ইয়াৰ বাহিৰৰ বহু লোকেও এই বেটিঙত অংশগ্ৰহণ কৰে, তাত ধন বিনিয়োগ কৰে, সৰু সৰু শ্লিপ থাকে, নোটবুক থাকে, তাৰ জৰিয়তে তেওঁলোকে সেই শ্লিপৰ জৰিয়তে মোবাইল এপছৰ জৰিয়তে তেওঁলোকে ধন সংগ্ৰহ কৰি তেওঁলোকে আহিছে, এই জুৱা খেল অনুষ্ঠিত কৰি আহিছে আৰু ব্যৱসায়ী জড়িত হৈ আছে যি তেওঁলোকৰ এই জুৱা খেলত টকা বিনিয়োগ কৰে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে যে যোৰহাট আৰক্ষীয়ে সকলোখিনি তথ্য লাভ কৰিছে, এই যে তিনিজন যুৱক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, তেওঁলোকৰ মোবাইল ফোনৰ যি কল ৰেকৰ্ডিং আৰু তেওঁলোকৰ পৰা ডায়েৰী লাভ কৰিছে, নোটবুক লাভ কৰিছে, সেই নোটবুকত বহু তথ্য সন্নিৱিষ্ট হৈ আছে। আৰু কেৱল 2020 চনে নহয়, ইয়াৰ পূৰ্বৰ পৰা বহু বছৰ পূৰ্বৰ পৰাই এই জুৱা খেল এই লোকসকলে অনুষ্ঠিত কৰি আহিছিলে। মই পুনৰ জানিবলৈ চেষ্টা কৰিম যে আপোনালোকে যিখিনি তথ্য লাভ কৰিছে তাত বহু কেনেধৰণৰ ব্যৱসায়ী আছে যি ধন বিনিয়োগ কৰিছে যোৱা কালত, তেনে তথ্য লাভ কৰিছে? হয় হয়, আমি এইবিলাক গোটেইবিলাক আমি এতিয়া হেৰি কৰি আছোঁ, এনালাইজ কৰি আছোঁ, যাৰ যাৰ হেৰিত আমি এভিডেন্স পাওঁ তেওঁলোকক আমি মাতিম, হেৰি কৰিম আৰু হেৰি হ'লে এৰেষ্ট হ'ব আৰু। হয়, আৰু মৰিয়নিৰ পৰা বহুকেইজন ব্যৱসায়ী বৰ্তমান পলাতক অৱস্থাত আছে, পলাইছে? হয়, বহুতবিলাক পলাতক আছে, আমি ট্ৰাই কৰি আছোঁ, আমি ডিফাৰেণ্ট চ'ৰ্চেছ লগাইছোঁ আৰু খুব সোনকালে সিহঁতক আমি ধৰিম। নিশ্চয়কৈ গৌতম, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ গৌতম এইখিনি তথ্য আপুনি জনোৱাৰ বাবে। আৰু মৰিয়নিৰ পৰা ইতিমধ্যে তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে, নিয়ন্ত্ৰিত হৈ থকা যি চক্ৰ সমগ্ৰ বিষয়ত ইতিমধ্যে যোৰহাট আৰক্ষীয়ে তৎপৰতাৰে ব্যৱস্থা গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। তিনিজনক গ্ৰেপ্তাৰ কৰাৰ পিছতে বৰ্তমান বহুকেইগৰাকী গ্ৰেপ্তাৰ ভয়ত পলায়ন কৰিছে, কিন্তু ইতিমধ্যে যি তথ্য আৰক্ষীৰ হাতত আহি পৰিছে এই সমগ্ৰ চক্ৰ আই পি এলৰ নামত যোৱাৰ খেলাৰ যি চক্ৰ সমগ্ৰ চক্ৰটো ধৰিবলৈ ইতিমধ্যে যোৰহাট আৰক্ষীয়ে তদন্ত তীব্ৰতৰ কৰি তুলিছে। ইতিমধ্যে মৰিয়নিৰ পৰা তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। বুজিছোঁ বাতৰি শেষ অংশলৈ। আন এক ব্ৰেকিং নিউজ আমি জনাওঁ যে ধুবুৰীত আই পি এলৰ নামত চলা জুৱাৰ ঘাটি উৎখাত কৰা হৈছে। ধুবুৰীৰ কেইবা স্থানতো অভিযান চলালে আৰক্ষীয়ে। বিলাচীপাৰাৰ পৰা মইনুল হক, ৰকিউল আলী, মুস্তাক আলী, আব্দুল আজিজ নামৰ চাৰিজনক গ্ৰেপ্তাৰ কৰা হৈছে। দক্ষিণ শালমৰাৰ আকাশ আলীক লগতে ধুবুৰীৰ আনিছুৰ ৰহমান আৰু মুস্তাফা হুছেইনকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বেটিঙত ব্যৱহৃত নথি পত্ৰ, মোবাইল আদি আৰক্ষীয়ে জব্দ কৰিছে।
আর ইতিমধ্যে যোরহাটর পিছত ধুবুরীত চলিছিল জোয়ার আড্ডা, যে জোয়ার ঘাটি ইতিমধ্যে উৎখাত করেছে ধুবুরী আরক্ষী। আই পি এলর নামত এনেদরে রাজ্য ভিন্ন প্রান্তত জোয়ার ঘাটি বর্তমান উৎখাত করেছে আরক্ষী। ধুবুরী কেইবাজনতো অভিযান চলায় আরক্ষী, ইতিমধ্যে কেইবাজনো লোকক আটক করেছে। ময়নুল হক, রকিউল আলী, মুস্তাক আলী, আব্দুল আজিজ নামৰ চারিজনক গ্রেপ্তার করা হয়েছে। দক্ষিণ শালমরার পর আকাশ আলী, ধুবুরীর আনিসুর রহমান, মুস্তাফা হুসেনকো আরক্ষী গ্রেপ্তার করেছে। আর সমগ্র আই পি এলর বেটিংত ব্যবহৃত নথিপত্র, মোবাইল আদি জব্দ করেছে আরক্ষী। আই পি এলর নামত কেনেদরে আসলে এনেদরে জোয়ার ঘাটি চলি আছে সেয়া আমি ইতিমধ্যে আপনাদের জানাইছো। যোরহাটত মরিয়নির পর কিছু সংখ্যক এজেন্টে সমগ্র যাই পি এলর এই জোয়ার ঘাটি সেয়া চলাই আছে। আর ইতিমধ্যে ধুবুরীতো আই পি এলর নামত জোয়ার ঘাটি উৎখাত করা হয়েছে। কেইবাজনতো আরক্ষী পৃথকে পৃথকে অভিযান চলায় বহুকেইজন লোকক আটক করবলে সক্ষম হয়েছে। কেতবোর নথিপত্র উদ্ধার করা হয়েছে তেওঁলোকর জিম্মারপরা, মোবাইল ফোনও জব্দ করেছে আরক্ষী। জ্যোতিময় চক্রবর্তী জানাব শেহতীয়া খবর। জ্যোতিময় কি খবর আছে? ইতিমধ্যে ধুবুরীরপরা বহুকেইজন লোকক আই পি এলর জোয়ার ঘাটি উৎখাত করা হয়েছে, এই জোয়া জড়িত বহুকেইজনক গ্রেপ্তার করা হয়েছে। হয় রশ্মিতা, বিগত কেবাদিনের পর আই পি এলর বিরুদ্ধে আরক্ষী বিভিন্ন ঠাইত অভিযান চলাই আছে। যা নিশাও আই পি এল যেটা খেল চলি আছিল, আসলে রাজস্থান রয়্যালস আর চেন্নাই সুপার কিংসের যেটা খেল চলি আছিল, এই সময় জেলাখনের বিভিন্ন ঠাইত ট্রেড মারা হয়েছিল। আর এই আরক্ষীর অভিযানত মূলত জেলাখনের বিলাসীপাড়া মহকুমার পর চারিজনকে ব্যক্তিক আটক করা হয়েছে, আর আসলে গ্রেপ্তার করা হয়েছে চারিজনকে লোক, আর দক্ষিণ শালমারার পর এজনক, আর ধুবুরী শহর সংলগ্ন অঞ্চলের পর দুজন, মোট আটজন লোক এতিয়ালৈকে গ্রেপ্তার করা হয়েছে কালি নিশার ভিতরে। আর এই আই পি এলের বেটিংত জড়িত বিভিন্ন নথিপত্র, মোবাইল ফোন আর নগদ ধন উদ্ধার করা হয়েছে। এই সবিশেষ তথ্য আমি অল্প পিছত পরবর্তী বাতরি দিব পারিম। কিন্তু এটা কথা রশ্মিতা, এই ধুবুরীর বিভিন্ন অঞ্চলত বর্তমানে দেখা গেছে আই পি এলক এক বৃহৎ জুয়ার নেটওয়ার্ক গড়ি উঠিছে, আর এই যে নেটওয়ার্কে যুব প্রজন্মক বিভিন্ন ধরনের বিপথে পরিচালিত করেছিল রাইজের অভিযোগ আছিল। এই অভিযোগের ভিত্তিত আরক্ষী কিন্তু কেবাদিনের পর অভিযান চলাইছে, আর অভিযানের ফলত কালি আরক্ষী এই সফলতা লাভ করবলে সক্ষম হয়েছে। হ্যাঁ জ্যোতিময়, আর এই ব্যক্তি কেজনের পর নগদ ধন বা আন কিছু নথিপত্রও জব্দ করা হয়েছে? হয় রশ্মিতা, এই ব্যক্তি কেজনের পর মূলত তেওঁলোকে যে বুকি যে সময়ে যে খেল চলি থাকা সময়ত বিভিন্ন মানুষের পর যে টাকা সিহতে যা হিসাবত লগায় লগার কারণে লিখার কারণে কিছু কাগজ পত্র নথিপত্র রাখে, ল্যাপটপ রাখে লগত, আর মোবাইল ফোন, এই মোবাইল ফোনতে হোয়াটসঅ্যাপের জড়িয়ে আদান প্রদান করে তথ্যবোর, সেইবিল আরক্ষী জব্দ করেছে। বিলাসীপাড়ার পর এতালেক আমার হাতত যেখানে তথ্য আছে, ময়নুল হক, রাকিউল আলী, মুস্তাক আলী আর আব্দুল আজিজ নামের এই চারিজনক বিলাসীপাড়ার, দক্ষিণ শালমারার পর আকাশ আলী বোলা একজন ব্যক্তি গ্রেপ্তার করেছে, আর ধুবুরী শহরের 12 নম্বর ওয়ার্ডের পর আনিসুর রহমান আর মুস্তাফা হুসেনকো আরক্ষী ইতিমধ্যে গ্রেপ্তার করেছে। আর এই প্রতিজন গ্রেপ্তার করা লোকের পর প্রতিটি ঠাইর পর আরক্ষী যথেষ্টখানি তথ্য পাইছে, যে তথ্য ভিত্তিক হয়তো আগন্তুক দিনত এই সমগ্র চক্রের লগত আন কোন কোন জড়িত হয়ে আছে বা ইয়ার নেটওয়ার্ক কোনকে হিসরিত হয়ে আছে সেয়া হয়তো আরক্ষী তদন্তত ওলাই পড়ব। নিশ্চয়কৈ জ্যোতিময় ধন্যবাদ জানাইছো। আর এক বৃহৎ চক্র জড়িত হয়ে আছে আই পি এলর নাম চলা জুয়াত, আর ইতিমধ্যে আমি জানাইছো যে ধুবুরীর পর বহুকেইজন লোকক গ্রেপ্তার করা হয়েছে, তেওঁলোকৰ হাতৰ পৰা মোবাইল ফোন নথিপত্র জব্দ করা হয়েছে। কেনেদরে বুকির জড়িয়ে বিভিন্ন লোকের পর এনেদরে ধন লৈ আহিছিল বা জোয়ার ঘাটি চলাই আহিছিল, আর গতিকে ইতিমধ্যে দেখবলে পোৱা গৈছে যে কেবল ধুবুরীতে নহয় যোরহাটর কথাও আমি ইতিমধ্যে জানাইছো। তিনিজনক যোরহাটত গ্রেপ্তার করা হয়েছে। মরিয়নির পর কেনেদরে এজেন্টে জোয়ার এই রমরমা বেহা চলাই আছে সেয়া আরক্ষী ইতিমধ্যে তথ্য লাভ করেছে, এই চক্রের সঙ্গে আন কোন কোন জড়িত হয়ে পড়েছে সেয়া নিশ্চয়কৈ পরবর্তী অনুসন্ধানত পোহরলে আহিব। এটি আছে রাজনৈতিক প্রেক্ষাপটের আন এক খবর। রাইজর দলরে বুঝাবুঝি হব জাতীয় পরিষদর, জাতীয় পরিষদর মুখ্য সমন্বয়ক জগদীশ ভূঁইয়ার এই ঘোষণা, সর্বভারতীয় দলরে মিত্রতা প্রত্যাখ্যান সমন্বয়কগুলো। আমি জানাইছো যে রাইজর দলরে বুঝাবুঝি হব জাতীয় পরিষদর, জাতীয় পরিষদর মুখ্য সমন্বয়ক জগদীশ ভূঁইয়ার এই ঘোষণা, সর্বভারতীয় দলরে মিত্রতা প্রত্যাখ্যান করেছে সমন্বয়কগুলো। সর্বভারতীয় রাজনৈতিক দল আর সাম্প্রতিক রাজনৈতিক শক্তির সেই মেরুটুত আমি নাই, আর সেই মেরুটোর আমার আঞ্চলিক সেইবিল স্পষ্ট নির্বাচন নিজস্কন হবে। রাইজর দলের বুঝাবুঝি বা মিত্রতা কিনা হওয়ার পূর্ণ সম্ভাবনা আছে? পূর্ণ সম্ভাবনা আছে, হবই, হব লাগবে।
যৌন নির্যাতনের ওসর আরক্ষী রুজু করা বাধ্যতামূলক নির্দিষ্ট সময়ের ভিতর শেষ করব তদন্ত। উত্তর প্রদেশের হাথরস কাণ্ডের পিছতে কঠোর হয়ে পড়েছে কেন্দ্রীয় গৃহ মন্ত্রণালয়। রাজ্য সরকার সমূহের যোগেদি আরক্ষীলেও নির্দেশ প্রেরণ করেছে কেন্দ্রীয় গৃহ মন্ত্রণালয়ে। রাজ্য সমূহক যৌন নির্যাতনের ঘটনা গুরুত্ব সহকারে নিলওয়া আরক্ষী বিষয়াক চিনাক্ত করে সি আর পি সি আর এভিডেন্স একটর অধীন তদন্ত আরম্ভ করে কঠোর শাস্তি প্রদান করবলেও গৃহ মন্ত্রণালয়ে নির্দেশ দিছে। রাজ্য সমূহলৈ প্রেরণ করা পত্রত গৃহ মন্ত্রণালয়ে জিরো এফ আই আর ব্যবস্থা করা কথাও দোহারে আর ঘটনাটো কোনো থানার দৃষ্টিগোচর হওয়া মাত্রকে জিরো এফ আই আর রুজু করবলৈ নির্দেশ দিছে। তাকে নকরিলে সংশ্লিষ্ট আরক্ষী বিষয়ার বিরুদ্ধে আর পি সি ওয়ান সিক্স সিক্স এ সির অধীনত অপরাধিক গোচর প্রক্রিয়া আরম্ভ করা হোক বলে উল্লেখ করা হব নির্দেশ পত্রত। হাথরস কাণ্ডত পুলিশে গোচর রুজু করা আর তদন্ত আরম্ভ করা সন্দর্ভত দেখা দিয়ে চরম গাফিলতির অভিযোগের পিছতে তৎপরতা কেন্দ্রীয় গৃহ মন্ত্রণালয়ের। সময় আছে প্রথম সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।